Hi guys, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো খবৰ ভালে থাকে আৰু মোৰ প্ৰথম থাম্বনেল ফটোখন দেখি আপোনালোকে গম পাইছে চাগে এইটো মোৰ প্ৰথম ভিডিঅ' হয় আগতে মই কোনো ধৰণৰ এনেকৈ ভিডিঅ' চিডিঅ' বনাই পোৱা নাই বাৰু আৰু মই কোনো ডাঙৰ ব্লগাৰ শ্লগাৰো নহয় আৰু মই হৈছোঁ আসাম তিনিচুকীয়া ডিষ্ট্ৰিক্ট কাকপথাৰ হয় যদি আপোনালোকৰ পৰা পাছলৈ মৰম চেনেহ কিবা দিলে তেতিয়া মই পাছলৈ মোৰ জীৱনত চলি থকা সকলো কথাকে আপোনালোকৰ আগত জনাব বুলি আশা ৰাখিছোঁ আৰু প্ৰথমতে মই কৈছোঁ মই কোনো ধৰণৰ ভিডিঅ' চিডিঅ' বনাই পোৱা নাই মোৰ ভিডিঅ'বিলাক চাই যাতে আপোনালোকে গালি চালি মোক নিদিয়ে আৰু বেয়া কমেণ্ট নকৰে আজিলৈ ইমানটোৱে মোৰ মিনি ব্লগটো ফাৰ্ষ্ট মোৰ পৰিচয় আছিলে বাই বাই গাইছ থেংক ইউ